everyone, welcome back to my YouTube channel. My channel lor apnalok attai ke aku bar onno ta notun video le swagatam janaisu. Akha koru apnalok sokolo bhale achho. Bortoman moni bhale achho. Ekdin thanda boto iman thanda takon phua koya kotha. Tarabe apnalok majole video agwa balaibo na. Ketu kane ao. Phua nai. Video banabole loisu. আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো মেখেলাত ফলস লগোৱা এটা ভিডিও মই মেখেলাত কেনে ধৰণে ফলস লগাও তাকে আপোনালোকক দেখাব বিচাৰিছো আৰু আপোনালোকনো কেনেকৈ লগায় মোক জনাব আৰু আসলতে মই কেবাটাও ধৰণে মেখেলা ফলস লগাও আজি একেবাৰে উজু পদ্ধতিটো লৈ আহিছো তাতে মই ভিডিওটো পার্ট 1 ৰাখিম মেখেলাত ফলস লগোৱা পার্ট 1 ৰাখিম আৰু বাকি কিটা পদ্ধতি দি গৈ থাকিম পার্ট 1 পার্ট 2 পার্ট 3 এনেকৈ দি গৈ থাকিম এতিয়া তেন্তে দেৰি নকৰিব লগ বেছি কথা পাতি থাকিলে আপোনাক মোক চাই চাই আমনি লাগিব পাৰে এখানে বলক মই কেনেদৰে মেখেলাত ফলস লগাও দেখাওঁ আপোনালোকক একেবাৰে সহজ পদ্ধতিটো বলক এতিয়া এইখন মেখেলা মেখেলাখন ইয়াত এতিয়া চিধা হৈ আছে এইটো উল্টা চাই এতিয়া মই মেখেলাখন উল্টা কৰি ল'ম মেখেলাখন এতিয়া উল্টা কৰাৰ পিছত এতিয়া এই দুইটা চাইড দুইটা সাইড সমানে মিলাই লব দুইটা সাইড সমানে মিলাই লৈ আপোনালোকে যিকোনো এটা সাইড মই এটা এটু সাইডে লছু এটু সাইডে এনেকে সমানে মিলাই লৈ এনেকে এই সাইডটো এটা সিলাই লব লাগিব এটা এই সাইডটো সিলাই লব আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ফোনটো কিমান ওপৰলৈকে থকা আৰু আপোনালোকে কিমান ওপৰলৈকে কাপোৰডোখৰ লগাব বিচাৰে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি কাপোৰ ল'ব তলত দিয়া আস্থা কাপোৰটো এতিয়া এইডোখৰ মোৰ সমানে দুভাগ কৰি কাটি হৈ গ'ল এতিয়া মই এই কাপোৰডোখৰ মূৰকেইটা সমানে মিলাই লৈ এই চাইডটো এতিয়া আগে চিলাই ল'ম ভিডিঅ'টোত মই আপোনালোকক যিমান পাৰোঁ সহজে বুজাবলৈ চেষ্টা কৰিছোঁ আৰু দেখাবলৈও মানে যিমান পাৰোঁ সহজকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব ধুনীয়াকৈ লগাই মই হৈ গ'ল এতিয়া মই সেইকেইটা মোৰ এনেকৈ চিলাই ল'ব লাগিব এটা কথা মন কৰিব লাগিব এইটোত মই দুটামান চিলাই দিয়াৰ পিছত এইটো ওপৰলৈ উঠাই এইটো আকৌ এনেকৈ চিলাই আনিব লাগিব তাৰপৰা আকৌ এতিয়া আকৌ এতিয়া এনেকৈ চিলাই যাব লাগিব এনেকৈ চিলালে কি হয় এইফালে তেতিয়া উল্টা উল্টা দুবাৰ কৰি দিয়া হয় ন এতিয়া যে চিলনিটো এৰি নাযায় নহ'লে ডাইৰেক্ট চিধাকৈ আপুনি যদি চিলাই লৈ নেযায় তেতিয়া চিলনিটো এৰি যাব এতিয়া চিলনিটো এৰি যোৱা একেবাৰে চান্স নাথাকে এতিয়া এই চাইডটো
এইটো বন্ধ হৈ আছে নহয়, এই চাইডটো এটা মূলকেইটা ধুনীয়াকৈ মিলাই লৈ এই চাইডটো এটা কাটি পেলাই চিলাই হৈ গ'ল। এতিয়া মোৰ মেখেলাখন এতিয়া সম্পূৰ্ণ ৰেডি হৈ গ'ল চিলাই। এয়া মোৰ মেখেলাখনৰ ফলছ লগাই ৰেডি হৈ গ'ল। আপোনালোকক দেখালোঁ আৰু আপোনালোকক মই যিমান পাৰোঁ সিমানে সহজে বুজাবলৈও চেষ্টা কৰিলোঁ আৰু দেখাবলৈও চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই যথেষ্ট উপকৃত হ'ব। যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি আপুনি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু তাতে থকা বেল আইকনটোকে অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টোৰ শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।